Hello everyone আৰু স্বাগতম জনাইছো আপোনালোকক সকলোকে আজি এটা নতুন এডিশন স্টাৰ্ট কৰি আছো আমি এটা নতুন ভিডিও সিৰিজ স্টাৰ্ট কৰিছো দ্য হিন্দু এডিটোৰিয়েল এনালিসিস সো এডিটোৰিয়েল সেকশনটো দ্য হিন্দুৰ প্ৰত্যেক দিনে আমি ৰাতিপুৱা 8টা বজাৰ সময়টোত লাইভ আহিম আৰু মই আপোনালোকৰ লগত আপোনালোকৰ ইংৰাজী ফেকাল্টি শুভম স্যাৰ আপোনালোকৰ মাজত আহিম ভোকাবুলাৰী সেকশন আৰু দ্য হিন্দুৰ এনালিসিস এটা কৰিব এডিটোৰিয়েল সেকশনৰ এটা ভোকাবুলাৰী এনালিসিস কৰিবলৈ আছে আজিৰ সেশনটোত আমাৰ সামাৰীটো চাই ল এটা প্ৰথমতে আমি এটা ছুটিকৈ এটা ভোকাবুলাৰী টেষ্ট এটা কৰিম উইল ডু আ ভোকাবুলাৰী ৰান where we'll be testing our vocabulary synonyms antonyms idioms and phrases one word substitutions এনেকুৱা বস্তু আমি vocabulary test daily basis ত কৰিম ঠিক আছে and হিন্দু এডিটোৰিয়েল সেকশনটোৰ আমি এটা vocabulary analysis কৰিম তাৰ পিছত সো আহিছো আমি এটা কৈ এই দুটা পৰ্যায়ত আমি আজিৰ সেশনটো কন্ডাক্ট কৰিম প্ৰথম সেকশনটোলৈকে আহিছো প্ৰথম কোৱেশ্চনলৈকে আহিছো select the correct synonym ইয়াতে synonym এটা কোৱেশ্চন দিছে and the word is severe. Yes, everyone. প্ৰথম কোৱেশ্চনটো হৈছে যে আমাক এটা সমাৰ্থক শব্দ এটা বিচাৰিব দিছে আৰু যোনটো শব্দ আমাক প্ৰভাইড কৰিছে হেতু হৈছে severe. প্ৰথমতে আমি vocabulary টেষ্ট এটা কৰিম ভিডিওটোৰ সেকেন্ড হাফটোত আমি দ্য হিন্দুৰ এডিটোৰিয়েল সেকশনটো এনালাইসিস কৰিম অলৰাইট ঠিক আছে সো আমাৰ vocabulary strong কৰিবলৈ আমি কিছুমান এনেকুৱা কোৱেশ্চনজো চাম যিবিলাক আমাৰ পৰীক্ষাত আমাৰ কমন কিছুমান words আহে synonyms antonyms one word substitutions idioms and phrases এবিলাকৰ ভিতৰত আৰু the hindu editorial টো আমি চাম because হেখনৰ আমাৰ এইজনখন the hindu বাতৰি কাকত এইখনৰ editorial sectionত যোনবোৰ আমাৰ vocabulary থাকে হেখিনি আমি বুজাটো বহুত ইম্পৰ্টেন্ট ফৰ ভেৰিয়াছ এক্সামিনেশন আৰু তেনেকুৱা শব্দবিলাক আপোনাৰ পৰীক্ষাত অহাৰ চান্সেস বহুত বেছি বিভিন্ন ধৰণৰ vocabulary কোৱেশ্চনত ঠিক আছে সো এসএসসি আৰবিআই বিভিন্ন ধৰণৰ বেংক পৰীক্ষাত আমাৰ এই এনেকুৱা কোৱেশ্চনছবোৰ বহুতেই গুৰুত্বপূৰ্ণ হয় সো আপোনালোক যদি প্ৰিপেয়াৰ কৰি আছে এনেকুৱা এক্সামছ বিলাকৰ কাৰণে আপোনালোকৰ কাৰণে এই ভিডিও সিৰিজটো বহুতেই লাভদায়ক হ'ব সো ইয়াতে সিভিয়াৰ বুলি যদি কৈছে সমাৰ্থক শব্দটা কি হ'ব সিভিয়াৰ বুলি ক'লে আমি কি বুজো সিভিয়াৰ ক'লে we can say something like severe shortage of rainfall যদি মই কওঁ ঠিক আছে severe shortage of rainfall অন্য এটা শব্দ কি হ'ব ইয়াতে acute shortage বুলিও ক'ব পাৰো acute shortage of rainfall একেটা বস্তু হৈ যায় ৰাইট এক্সাক্ট মিনিংটো যদি ৰাখিবলৈ হয় severe or acute wordটো ৰিপ্লেস কৰিব পাৰি see you may say bad okay severe বুলি ক'লে bad ক'ব পাৰি বা dangerous ক'ব পাৰি কিন্তু কেনেকুৱা সিচুৱেচনত এপ্লাই হ'ব একদম স্পেসিফিক কিছুমান ইনস্টেন্সেছত যদি মই কওঁ severe pain তেতিয়া আপুনি ক'ব পাৰে যে আপুনি ক'ব পাৰে যে bad pain বা কিবা তেনেকুৱা কিন্তু তেতিয়াও মই আপোনাক ক'ব পাৰিম মই হেতু acute pain বুলিতো ক'ব পাৰো severe pain মানে extreme pain ন তাৰ মানে it's an acute pain ঠিক আছে sharp pain এনেকেও ক'ব পাৰি সো যি সিচুৱেচনতে নহওক কিয় acute word to কিন্তু আমি সদায় ৰিপ্লেস কৰিব পাৰো severe শব্দটোক সো স্পেসিফিক নহয় হেতু জেনাৰেলি হেতু এটা ৰিপ্লেসেবল বা সিনোনিমাস word হয় severe কাৰণে সো হেতু বেষ্ট আনসাৰ হ'ব ইয়াতে ঠিক আছে অপশন এ acute is the correct synonym of severe question number 2 লৈকে আহিছো attenuate next শব্দ যোনটো আমাক প্ৰভাইড কৰা হৈছে হেতু হৈছে attenuate এটোৰ সিনোনিমটো কি হ'ব চাৰিটা কৈ অপশনস দিছে ইয়াতে weaken strengthen violate আৰু attention weaken strengthen violate and attention ইয়াতে আমাৰ শুদ্ধ সিনোনিমটো কি হ'ব attenuate শব্দটোৰ attenuate বুলি যদি কৈছো attenuate the flow বুলি যদি কওঁ attenuate the flow of anything attenuate the flow of the fluid attenuate the flow of the fluid in the experiment ঠিক আছে সেন্টেন্স এটাত ইউজ কৰিছো শব্দটো তাৰ মানে কি বুজাইছো ইয়াতে attenuate the flow of the fluid in the experiment এনেকে যদি কওঁ means what অৰ্থটো কি হ'ব সমাৰ্থক শব্দ যদি ক'বলৈ গৈছে এক ধৰণে অৰ্থটোই বুজাব চেষ্টা কৰিছো নহয় জানো ক্লোজ এনাফ আমি এটা ওয়াৰ্ডটোৰ মিনিংটোৱে বিচাৰিছো
পাৱাৰটো কম কৰা ৰাইট তাৰমানে ফ্ৰিকুৱেন্সি এটা যদি বহুত হাই এটা ফ্ৰিকুৱেন্সি আছে ঠিক আছে বহুত শাৰ্প ফ্ৰিকুৱেন্সি এটা আছে বহুত আপস এণ্ড ডাউনছ আছে ঠিক আছে মই যদি ফ্ৰিকুৱেন্সিটোক অলপমান নৰ্মেলাইজ কৰি দিওঁ ঠিক আছে ফ্ৰিকুৱেন্সিটো আগৰ নিচিনা শাৰ্প নাৰাখি মই নৰ্মেলাইজ কৰি দিওঁ I have attenuated it I have weakened the signal attenuate the signal বুলি যদি কওঁ attenuate the signal তাৰমানে weaken the signal ঠিক আছে যিমান পাৱাৰত আহি আছে ফ্ৰিকুৱেন্সিটো সিগনেলটোৰ হেতু অলপ কমাই দিয়া হেতু অলপ ৰোধ কৰি দিয়া so weaken কৰাটো এটো কাৰেক্ট মিনিংটো হ'ব this is the correct synonym of the word attenuate ঠিক আছে চলতে next question पे strengthen will be the antonym all right strengthen শব্দটো যে কৈছে that will be the antonym বিপৰীতাৰ্থক শব্দ ঠিক আছে question number 3 dirt D E A R T H dirt এটোৰ সমাৰ্থক শব্দটো কি হ'ব synonymটো কি হ'ব the question we have been asked is synonym right first question ওতে সুধিছিলে synonym so question to change হোৱা নাই synonym এ সুধিছে আমাক dirt anger abundance shortage medium what will be the correct synonym here শুদ্ধ সমাৰ্থক শব্দটো কি হ'ব dirt is the word given to us anger abundance shortage and medium dirt মানে কিবা এটা বস্তুৰ যেতিয়া আমাৰ তাত সাৰপ্লাস নাথাকে ঠিক আছে শৰ্টেজ হয় যেতিয়া ঠিক আছে তাৰ মানে অপচন সি শৰ্টেজ সিনোনিমটো হ'ব শৰ্টেজ অপোজিটটো কি হ'ব শৰ্টেজৰ অপোজিটটো হৈ যাব abundance ঠিক আছে এটো এন্টোনিম abundance or meaning to হৈ যায় surplus all right আপোনাৰ কিবা এটা বস্তুৰ say for example আলহী আহিব 100 জন আৰু 100 জনৰ কাৰণে আপোনাৰ তাত 100টা মিঠাই আছে that is like right on the dot 100 জন মানুহ 100টা মিঠাই আপোনাৰ তাত যদি এনেকৈ হৈছে 100 জন মানুহ আহিব আপোনাৰ তাত 500টা মিঠাই আছে you have a surplus অত্যাধিক excess হৈ গৈছে excessive যদি আপোনাৰ তাত আহিব 100 জন মানুহ আপোনাৰ তাত আছে 20টা মিঠাই তেনেহলে you have a shortage you have a dearth of sweets all right যদি সাপ্লাইও নাই you এতিয়া এনেকা অৱস্থা হৈছে 100 জন আহিব বুলি গম পাইছে কিন্তু এতিয়া বৰ্তমান আপোনাকো জুগাৰো কৰিব নোৱাৰিব you have a dearth you have a shortage all right there is a dearth of quality education in rural India এনেকে যদি কও there is a dearth of quality education in rural India there is a dearth of higher studies there is a dearth of options for higher studies in rural India তেতিয়া তাৰ মানে বুজাইছো শৰ্টেজ এটা আছে ঠিক আছে উচ্চতৰ মাধ্যমিক যোনটো আমাৰ শিক্ষাদান হয় তাৰে এটা ডেফিসিট এটা হৈছে সেই ফেসিলিটিৰ আমাৰ গাঁৱে ভুয়ে ঠিক আছে হেতু বুজোৱা হৈছে সো কোৱেশ্চন নম্বৰ 3 আনসাৰ টু অপচন সি dearth or synonym shortage remiss next word to লিখি আহিছো remiss or synonym to কি হ'ব remiss শব্দটোৰ synonym to কি হ'ব the given word is remiss sentence ত ইউজ কৰি চাও did not nako do not go I would be remiss if I do not take the file to the office this is the word remiss in a sentence etia ki hobo koksun I would be remiss if I do not take the file
to the office. Diligence, careless, impede আৰু lonely এইকেইটা শব্দৰ ভিতৰত কোনটো ইয়াতে শুদ্ধ সমাৰ্থক শব্দ হ'ব? Yes? তাৰ মানে মই যদি ফাইলটো অফিচলৈকে লৈ নাযাওঁ, মই কিবা এটা মিছ কৰা হ'ব, মই কিবা এটা পাহৰা হ'ব, মই কিবা এটা ৰেসপন্সিবিলিটি নোলোৱা হ'ব বা মই diligently নকৰা হ'ব কাম এটা, মই careless হোৱা হ'ব. That is the meaning. ঠিক আছে? মই absent minded বা careless হোৱা হ'ব. That is the meaning of being remiss. All right, to be remiss means to be careless. All right, I would be remiss if I did not do this. তাৰ মানে মই তো বহুতে carelessly কৰাৰ নিচিনা হ'ব কামটো, মই যদি হেনেকে বুজাও, মই যদি ফাইলটো নিনিও তাৰ মানে মই বহুতে carelessly কাম কৰা হ'ব, যে মই ফাইলটোৱে নানিলো অফিচলৈ, so I would be remiss এনেকে ক'ব পাৰে. আপুনি instead of saying it would be careless of me to not take the file to the office, এনেকৈ কোৱাত কৈ আপুনি এনেকে ক'ব পাৰে, I would be remiss if I do not take the file to the office. ঠিক আছে? Understood? Remiss answer to synonym to have option B, careless. All right? Remiss or opposite যদি ক'বলৈ যাও, diligence would be an antonym. Option A would be an antonym. All right? ইয়াতে এবাৰ antonym সুধিছে. Choose the correct antonym. Now the question is antonym. Everybody very careful, we have shifted gears. We have come from synonym to antonym now. ঠিক আছে? So word is droll. The given word is droll and options are exciting, serious, funny and controversial. Exciting, serious, funny and controversial. These are our options. So droll শব্দটোৰ শুদ্ধ বিপৰীতাৰ্থক শব্দ এটা কি হ'ব? DROLL, droll. Choose the correct antonym here. Droll, exciting, serious, funny and controversial. Droll বুলি ক'লে it means dry humor. ঠিক আছে? Dry humor. তাৰ মানে something which is kind of sarcastic, dry kind of humor. তাৰ মানে it is not meant to be very funny, but it was just said as a dry humor kind of a remark. তাৰ মানে it was just meant as a bland humor. হাঁহিলে হাঁহিব পাৰে, নাহাঁহিলেও নাই. ঠিক আছে? It was not এনেকুৱা যে একদম হুৱাবলৈ জোৰ কৰি চেষ্টা কৰি পেলাই একদম এটা ভয়ংকৰ জমনি বস্তু এটা কৈছো, তেনেকা নহয়. It's just random কিবা এটা statement এটা ক'লো. One or two people may find it funny, the others may understand that I'm being sarcastic or I'm just being cheeky, so to say. ঠিক আছে? That is the kind of droll humor. ঠিক আছে? এই যে মানুহে কথাই কথাই কেতিয়াবা এনেকে কয়, ঐ ক'ত গৈ আছো, মই লাইব্ৰেৰীলৈকে যাওঁ, কেতিয়াও জীৱনত লাইব্ৰেৰীত নোযোৱা মানুহ এটা ঘপকে লগৰ ভাগৰ মাজত যদি কোনোবাই লাইব্ৰেৰী ঘপকে যাবলৈ বাকী লাগিব, বা তই কেতিয়াৰ পৰা ৰামানুজন বনি গলি, right? That is not meant to be like বহুত জমালো বা কিবা বা বহুত বেছি ঠাট্টা কৰিলো, তেনেকাও নহয়. It is just as a dry humor kind of a remark. ঠিক আছে? So তেনেকা বস্তু like this is droll humor basically. All right? This is droll. So exciting, serious, funny or controversial মাজত কোনটো ইয়াতে শুদ্ধ বিপৰীতাৰ্থক শব্দ হ'ব? বিপৰীতাৰ্থক শব্দটো হ'ব যে জমাই পেলাই কোৱা নাই, সিৰিয়াসলি কোৱা হৈছে. ঠিক আছে? জমনিকে একো কোৱা নাই, একদম সিৰিয়াসলি কোৱা হৈছে. That is serious. All right? Understood? Question number 6. Keen, unique, clear, dull and sharp. Unique, clear, dull and sharp. Unique, clear, dull and sharp. Keen.
এন্টোনিম লাগে ঠিক আছে কোৱেশ্চন ওয়াজ এন্টোনিম সো আমি এন্টোনিমে বিচাৰি আছো ইয়াতে কোৱেশ্চন ওয়াজ এন্টোনিম বিপৰীতাৰ্থক শব্দ কিন শব্দটোৰ unique clear dull আৰু sharp কিন বুলি ক'লে like let's say for example I'm talking about eyesight চকুৰ দৃষ্টি তেনেহলে মই কিন বুলি যদি কওঁ মই বুজাইছো তীক্ষ্ণ দৃষ্টি sharp eyesight নকৈ পেলাই মই keen eyesight বুলি ক'ব পাৰো বিপৰীতাৰ্থকটো হ'ব sharpৰ অপজিটটো কি হ'ব তেতিয়াহলে তেনেহলে মই বুজিলো কিনৰ অৰ্থটো হয় sharp ঠিক আছে তো ইয়াৰে অপজিটটো কি হৈ যাব dull sharp বুলি ক'লে a sharp knife opposite to হৈছে dull knife same হেতু হিচাপতে ইয়াতে আমি কিনৰ ডাইৰেক্ট এটা opposite word দিয়া নাই কিন্তু কিনৰ meaning to এটা opposite word এটা দিছে সো আমি তেনেকৈ চাব লাগিব ঠিক আছে option C is the correct answer question number 7 fickle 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 constant accurate numb restless and restless fickle শব্দটোৰ বিপৰীতাৰ্থক শব্দটো কি হ'ব constant accurate numb and restless fickle fickle অস্থিৰ অস্থায়ী এনেকুৱা বস্তুবিলাকক ফিকল বুলি কোৱা হয় সো ইয়াৰে এন্টোনিম এটা লাগে বিপৰীতাৰ্থক শব্দটো কি হ'ব তেতিয়া অস্থায়ী অস্থিৰ বস্তুটাক ফিকল বুলি কোৱা হয় বিপৰীতাৰ্থক শব্দটো কনষ্টেন্ট একুৰেট নাম্বাৰ ৰেষ্টলেছৰ ভিতৰত কোনটো হ'ব ফিকল যদি অস্থিৰ বা অস্থায়ী বুজায় opposite to বিপৰীতাৰ্থক শব্দটো হ'ব যে কিবা এটা স্থায়ী স্থিৰ বস্তু এটা তাৰ মানে কনষ্টেন্ট ইজ দা কাৰেক্ট আনসাৰ ঠিক আছে কনষ্টেন্ট ইজ দা কাৰেক্ট আনসাৰ ফিকলৰ অপোজিট ৱৰ্ড কনষ্টেন্ট হ'ব ঠিক আছে everybody says আপোনালোকে আদু 24/7 নৰ্থ ইষ্টৰ অফিচিয়েল ইউটিউব চেনেলটো এতিয়ালৈকে যদি চেনেল সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব বাটনটো হিট কৰি দিয়ক এণ্ড টাৰ্ন অন দ্য নটিফিকেশন বেল যাতে আপোনালোকে আমাৰ এই চেনেলটো যোনবোৰ গুৰুত্বপূৰ্ণ আপোনালোকৰ চৰকাৰী চাকৰিৰ প্ৰস্তুতিৰ বাবে আমি ক্লাसेছ ডেইলি বেচিছত মৰ্নিং টু নাইট চলাই থাকো সেই ক্লাছেছবোৰ আপোনালোকে মিছ নকৰে ইউ কেন জইন ইন এণ্ড study along with us and you can fulfill your government examination crack kori sarkari chakori eta loar hopuntu thik ase subscribe button to hit kori dibo and yes amar app to aploke jodi download kori install kora na itimodhye amar app link to description box odi ase go down to the description box and hit the app link and download and install the app on your respective cell phone devices karon ei app to hoise gotei bharatborkhot hokolu sarkari chakori parthi akwali lua number 1 app the most downloaded app so ei app to সকলোৱে আকলি লোৱাৰ এটা কাৰণো আছে আৰু কাৰণটো হৈছে যে এইটো এটা কমপ্লিটলি ফ্ৰী এপ সম্পূৰ্ণ বিনামূলীয়া এই এপটোত আপোনালোকে কাৰেণ্ট এফেয়াৰ্স জব এলাৰ্টস ডেইলি সাবজেক্ট ওয়াইজ কুইজৰ নিচিনা ইম্পৰ্টেন্ট ফিচাৰ্ছৰ উপৰিও
magazines, notes and articles, videos of all important topics from the syllabus of government examinations, and also power capsules যিখিনি আপোনালোকক সহায় কৰিব important topics concepts বোৰ আপোনালোকক একদম easy way মনত ৰাখিবলৈ আৰু এপ্লাই কৰিব পৰাকৈ ইনফৰমেশন খিনি গুটেইখিনি ফিচাৰ্স আপোনালোকক এই ফিচাৰ প্যাক ফিচাৰ লোডেড এটা এপ বনাই দিয়া হৈছে গুটেইখিনি ফ্ৰী ফিচাৰ্স আপোনালোকে বিনামূলীয়াকৈ গুটেইখিনি উপলব্ধ কৰিব পাৰিব আৰু এই এপটোৰ মাধ্যমেৰে আপোনালোকে বহুত সহজৰ পদ্ধতিৰে আমাৰ প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল সেকশনটো ভিজিট কৰিব পাৰে য'ত নেকি আদা 24/7 আপোনালোকে ভ্যালুয়েবল কোৰ্সেস যিখিনি আমাৰ সাবস্ক্ৰিপশন প্যাকস লগতে মক টেষ্ট সিৰিজ লগতে বুকস ই-বুকস আৰু লগতে ফিজিক্যাল বুকসো এই গুটেইখিনি আপোনালোকে বহুতে ইজিলি ক্ৰয় কৰিব পাৰিব আৰু এপটোৰ মাধ্যমেৰে এক্সেসও কৰিব পাৰিব সো এই এপটো আপোনালোকৰ বাবে এটা বহুতে ভ্যালুয়েবল ৰিসোৰ্স ইফ ইউ আর সামওয়ান হু ইজ প্ৰিপেয়াৰিং ফৰ ইম্পৰ্টেন্ট গভৰ্নমেন্ট জবস এই এপটো ইউজ কৰা আৰম্ভ কৰি দিয়ক এপ লিংক ইজ ইন দ্য ডেসক্ৰিপশন বক্স টেলিগ্ৰামত আপোনালোকে আমাক জয়েন কৰিব পাৰে এই ইউটিউব ভিডিওস বিলাকৰ আপোনালোকে পিডিএফ সমূহ পাই যাব টেলিগ্ৰাম চেনেলটোত আমাৰ আৰু লগতে যিকোনো ইম্পৰ্টেন্ট আপডেট বা নটিফিকেশন এবাউট সন্মুখত থকা গভৰ্নমেন্ট জব ওপেনিংস বা ভ্যাকেন্সিজ এই গুটেইখিনি ইনফৰমেশন তথ্য আপোনালোকে টেলিগ্ৰাম চেনেলতে পাই যাব তাৰ উপৰিও আমি ডেইলি বেসিছত ষ্টাডি কুইজেস কিছুমান কণ্ডাক্ট কৰি থাকো টেলিগ্ৰাম চেনেলটোত আপোনালোকে আমাক তাতো জয়েন কৰিব পাৰে আৰু আপোনালোকৰ পঢ়া-শুনা আমাৰ লগত চলিত ৰাখিব পাৰে আহিছো এতিয়া আমাৰ এডিটৰিয়েল সেকশনটো লৈকে সো মই আপোনালোকক এতিয়া স্ক্ৰিনখন অলপ দেৰি আপোনালোকৰ সন্মুখত ৰাখিম এই প্যাসেজেস কিটা আমাৰ এই এডিটৰিয়েল সেকশনৰ আমি এই প্যাসেজ কিটা আপোনালোকক পঢ়িবলৈ মই অলপ টাইম দি আছো প্যাসেজটোৰ পৰা আমি ইম্পৰ্টেন্ট ওয়াৰ্ডছ কিছুমান তাৰপিছত মই আপোনালোকক হাইলাইট কৰি দিম যিখিনি ওয়াৰ্ডৰ আপোনালোকৰ মিনিংটো খোকজা লাগিব পাৰে যিখিনি ওয়াৰ্ডৰ মিনিংটো আমি জনাটো বহুত ইম্পৰ্টেন্ট বা এনেকুৱা কিছুমান ওয়াৰ্ড যোনবোৰ ইউজুৱেলি আমি দেখা নাপাও প্যাসেজেছত আৰ্টিকলছত বা আমি নিজে ডে টু ডে লাইফত ইমান ইউজ নকৰো কিছুমান ওয়াৰ্ডছ তেনেকুৱা ইম্পৰ্টেন্ট ওয়াৰ্ডছ বিলাক আমি চাম সেই ওয়াৰ্ডছ বিলাকৰ মিনিংবোৰো চাম মই আপোনালোকক কেনেকৈ ইউজ কৰিব লাগে ওয়াৰ্ডছবোৰ হেখিনিও গুটে পঢ়াম সো আপোনালোকে এই প্যাসেজটো প্ৰথমতে পঢ়ক এই এডিটৰিয়েলটোৰ হেডিংটো চাওক timely caution on the Supreme Court's exhortation to the Enforcement Directorate. Are we at a subheading that said the top court has rightly cautioned probe agencies against crossing limits. All right. So this is related to Supreme Court and the Enforcement Directorate. ঠিক আছে Supreme Court আৰু Enforcement Directorate লগত related এইটো এটা আমাৰ article এটা হয়. So this was an editorial article of today's The Hindu. So আপোনালোকে এইটো পঢ়ি চাওক passage to পঢ়ি চাওক আৰু আপোনালোকক মই অলপমান টাইম দি আছো read the passage then I will be coming back and মই আপোনালোকৰ লগত এই passage টোৰ important words খিনি ডিসকাস কৰিম ঠিক আছে দুটা প্যাৰাগ্ৰাফ আছে সো ইয়াতে আপোনালোক দুটা প্যাৰাগ্ৰাফ এটো ফাৰ্স্ট প্যাৰাগ্ৰাফ পঢ়ক then I'll also be showing you the second paragraph আমি এটা এটা কৰি দুইটা প্যাৰাগ্ৰাফ পঢ়ি পেলাই তাৰ পিছত ইয়াৰে vocabulary খিনি আমি কভাৰ কৰিম important vocabulary খিনি চাম ঠিক আছে read this পঢ়ি চাওক
second passage লৈকে আহিছো second passage to চাওক second paragraph to of the first passage আমি first passage to প্ৰথম paragraph to চালো second paragraph to চাওক ইয়াতে second paragraph to কৈছে a major complaint from the opposition এটো পঢ়ি চাওক লাষ্টলৈকে ঠিক আছে ডান যদি আপোনালোকে sufficient time দিয়া মই sufficient time দিয়া নাই যেন পাইছে পঢ়ি চাবলে words কেটা then the passages I mean তেনেহলে pause কৰি লব ভিডিওটো ঠিক আছে rewind কৰি pause কৰি লব all right no big deal right মই আপোনালোকে ক্লাসটো কৰি থাকোতে natural flow টো আপোনালোকে পঢ়িবলৈ মই টাইম দিয়ে দিছো তাৰ বাহিৰে যদি আপোনালোকে ফিল কৰিছে যে sufficient time পোৱা নাই আপোনালোকে do rewind and pause the video ठीक है आगे बढ़ते on the Supreme Court's exhortation is one word we will be taking a look at मैं highlight कर दियो words के आपनों करने प्रथमते exhortation all right the top court has rightly caution तो आमी जानो সাবধানতা অবলম্বন কৰিবলৈ কৈছে probe agencies probe কৰা মানে investigation agencies ঠিক আছে probe agencies probe কৰা মানে investigate কৰা চলো ये word भी देख ही लेंगे ठीक है probe inspect investigate etu meaning hobo etu agencies against crossing limits the Supreme Court's exhortation etu word to ami palu exhortation to the enforcement directorate not to create an atmosphere of fear indicates how much the agency needs to temper its zeal ei duta shobdo ami sam in investigating allegations or ami ortho to sam obhijog buli je ko okhomia allegations against political opponents of the current regime thik ase regime to meaning to ami side hom responding to complaints that the ED is harassing employees harassing word to ami asylum ঠিক আছে harass kora অসুবিধা দিয়া harassing employees of the excise department in Chhattisgarh in the name of investigating the money laundering aspects of an alleged meaning to some ami ঠিক আছে liquor scandal all right a bench has made the pertinent word to ami cover korim that even a bona fide to some bona fide cause would seem suspect if a law enforcement agency conducted itself in a way that created fear. The observation is both a caution against transgressing but transgression a word to meaning to understand the limits of a lawful investigation and a warning against letting a perception gain ground perception মানে দৃষ্টিকোণ ঠিক আছে হেতু বৰ্ত আমি বেলেকে নাছক perception মই আপোনাক বেলেগ ক্লাসেটো আগত পঢ়াইছো perception মানে ভিউ পইণ্ট ওকে আপোনাৰ perception to মোৰ perception to বেলেগ হ'ব পাৰে আপুনি যদি দৃষ্টি এটা বস্তু চাব মই যদি দৃষ্টি এটা বস্তু চাম ভিন্ন হ'ব পাৰে পৃথক হ'ব পাৰে against letting a perception gain ground that the agency would go to any lengths to implicate someone implicate word to meaning to some ঠিক আছে given that several leaders and ministers from states ruled by parties other than the BJP have been summoned mane ki heto sam by the ED or arrested and imprisoned not many will be surprised at the charges leveled on behalf of the Chhattisgarh government that the edu charges leveled a phrase to ami sabo laibo ঠিক আছে এটা ke sale নহব দুটা word charges আৰু level beleke sale দুটা একদম একেলগে ইউজ কৰিলে মিনিং নবনা মিনিং এটা পাম charges leveled এটো এটা phrase হিচাপে sabo laibo ঠিক আছে on behalf of the Chhattisgarh government that the agency is running amok again this is another phrase to ami sabo laibo running amok so not only words we are also taking looking at certain phrases ঠিক আছে idioms বা phrases যদি আমি দেখা পাও
agencies running amok, and that is officers were threatening state officers in an alleged bid to implicate the state's chief minister, Bhupesh Baghel. These charges may or may not be accurate, but the core problem is that the number of political adversaries or meaning to some, adversaries or meaning to bele kono hotru, thik ase, enemy to habi, ami silent into. Under the agency's adverse notice is unusually high. ठीक है, second paragraph में भी आते हैं, इसको भी देख लेते हैं. A major complaint from the opposition concerns the alleged politicization, a word to meaning to Assam, of investigations, and the personnel heading the agency. Some parties fear that the money laundering law is being used for political witch hunt. A political witch hunt. A phrase to ami ever meaning to discuss korilom. ठीक है, what is a political witch hunt? The list of offences that may attract a money laundering probe over and above the police investigation into them is quite long. Corruption allegations being quite common against politicians holding public office. Each time a scam or a scandal is uncovered, the ED follows closely on the heels of, A2 follows closely on the heels. A2 meaning to ki hoy, A2 ami sam, thik ase, of the agency conducting the anti-corruption probe to register a separate case under the Prevention of Money Laundering Act. While there is no problem with a stringent word to mean to some, stringent law on the subject, its executors have to be cautious about excessive zeal and expansive probes, expansive or meaning to some, without identifying specific payoffs or following a money trail. The current director of enforcement was appointed for a 2-year term in 2018 but continues to this day thanks to extensions and the change in the law governing such extensions. The government has now assured the Supreme Court that he will not continue beyond November 23rd. Beyond the 23rd of November. The government often says the agency is only doing its duty and holding lawful investigations, but the perception of others is unlikely to be positive in the backdrop of the way it controls the agency's leadership. June live sai ase, live viewers. আপোনালোকে মোক ইয়াতে কিবা যদি বুজি নাপায় ডাইৰেক্টলি সুধিব, ঠিক আছে? আৰু those of you who are watching this video at a later time, এটো আপলোড হৈ যোৱাৰ পিছত চাই আছে, আপোনালোকে কমেন্ট সেকশনত মোক জনাব কোন কেটা শব্দ বা কোনটো লাইন আপুনি বুজি পোৱা নাই, ঠিক আছে? so that I can respond to you. All right, कि आपको कुछ अगर समझ में नहीं आया, कोई भी लाइन, कोई भी वर्ड, और आपको लगा कि मैंने भी वो कवर नहीं किया, तो आप लोग मुझे कमेंट सेक्शन में बताइए. I will respond. Okay, I will get back to you and I will explain it. ठीक है, चलिए. तो यहाँ पे देखते हैं इन वर्ड्स का हम लोग एक एक करके देखते हैं, ठीक है? पहला वर्ड है exhortation. exhortation word or meaning to কি আমি হেতু চাও প্ৰথমতে, ঠিক আছে? exhortation বুলি যেতিয়া ক, মই নাম্বাৰিং কৰি গৈছো, you guys also note it down, okay? exhortation or meaning to কি? urging someone to do something, ঠিক আছে? এটো মই এনেকে লিখিছো, exhortation কৈছে তো as a noun use কৰিছে, এটো প্ৰথমতে এটো লিখি লব পাৰে যে it's a noun. It is a message, okay, or communication. এটা আপোনাক সন্দেশ পঠাইছো, a message or communication, ঠিক আছে? urging you, ঠিক আছে? a message or communication urging with empathy, ঠিক আছে? ঠিক আছে? a message or communication urging with empathy. আপোনালোকক মই লিখি দি আছো, আপোনালোকে সমানে সমানে লিখি যাব পাৰি. You can follow along, right? As I give you the meaning, you guys also note it down. মই আপোনালোকৰ কাৰণে লিখি দি আছো. You also get into practice of noting this down. So exhortation বুলি যেতিয়া কৈছে, তাৰ মানে persuade কৰিছে, তাৰ মানে আপোনাক urge কৰিছে, right? encouragement দিছে. এইবিলাক words আপোনালোকে এটোৰ লগতে synonymously use কৰিব পাৰে. encouragement, persuasion. All right? exhortation বুলি যেতিয়া কৈছে. So that is the meaning, okay? exhortation. So sentence to এতিয়া যদি আমি চাবলৈ যাও, on the Supreme Court's exhortation to the Enforcement Directorate. So এই গুটে editorial article to কিহৰ ওপৰত, মানে Supreme Court যে এটা
সহানুভূতি ৰাখি পেলাই যে এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ প্ৰবলেমছবিলাক বুজি পেলাই তাৰমানে সহানুভূতি ৰাখি পেলাই তেওঁলোকক যে এটা পুশ এটা দিছে এটা পাৰসুৱেশ্যন দিছে কাইণ্ডলি এইটো কৰক ঠিক আছে যে এইটো বস্তু অলপ যাতে এনেকৈ হয় বা এনেকৈ নহয় হেতুৰ বিষয় যে তেওঁলোকক অলপ পুশ কৰি অলপ তেওঁলোকক মেনুভাৰ কৰিব ট্ৰাই কৰিছে হেতুৰ বিষয় হয় আৰ্টিকল এক্সহৰ্টেশনৰ ওপৰত ঠিক আছে সো এক্সহৰ্টেশন ওয়ার্ডটো আই থিংক এটা ক্লিয়াৰ হৈ গৈছে নেক্সট প্ৰব নেক্সট ওয়ার্ডটো আমি চাও প্ৰব ওয়ার্ডটোৰ মিনিংটো চাও ঠিক আছে প্ৰবৰ এটা কেইবাটা মিনিং হ'ব পাৰে প্ৰব বুলি ক'লে আমি লুনাৰ প্ৰব এটাও বুজো ঠিক আছে স্পেস প্ৰব ঠিক আছে স্পেস প্ৰব বুলি যেতিয়া কওঁ তাৰ মানে আমি যদি টেলিস্কোপিক প্ৰব বুলি কওঁ তাৰ মানে যোনটোৱে মহাকাশত গৈ পেলাই আপোনাৰ দূৰলৈ জুমি চাব পাৰে ঠিক আছে তেনেকেও প্ৰব বুলি কোৱা হয় যোনটো এটা যন্ত্ৰ এটা যোনটো আপোনাৰ মহাকাশত গৈ পেলাই বেলেগ বেলেগ গ্ৰহ বেলেগ বেলেগ আপোনাৰ তৰা ইত্যাদি গৈ পেলাই বিচাৰি ফুৰিব পাৰে সেইটো এটা প্ৰব হয় ঠিক আছে নাও ইয়াতে প্ৰব বুলি কতে কি বুজিছে ইয়াতে প্ৰব বুলি কতে কি বুজাইছে তাৰ মানে এন এক্সামিনেশন আ প্ৰব বুলি যেটা কৈছে এন এক্সামিনেশন অফ সামথিং ঠিক আছে এক্সামিনেশন মানে পৰীক্ষা মানে পৰীক্ষা পাতে যে হেতু পৰীক্ষাৰ কথা কোৱা নাই আকৌ কিবা এটা বস্তু পৰীক্ষা কৰিছ টেষ্ট কৰিছ তাৰ মানে প্ৰব কৰিছ ঠিক আছে কেনেকৈ কি ৰিঅ্যাকশন হয় প্ৰব অলৰাইট ডিভাইসটোকো প্ৰব বুলি ক'ব পাৰি যোনটো ডিভাইসেদি আপুনি প্ৰব কৰে হেতু প্ৰব হ'ব পাৰে ঠিক আছে যেনেকৈ মই ক'লো লুনাৰ প্ৰব তাৰ মানে চন্দ্ৰত গৈ পেলাই যেটো বস্তু কিবা তথ্য বিচাৰে হেতু এটা প্ৰব হে ডিভাইসটোকো প্ৰব বুলি কয় আৰু প্ৰসেসটোকো প্ৰব কৰা বুলি ক'ব পাৰি সো এটো এটা নাউনো হয় এটো এটা ভাৰ্বো হয় ঠিক আছে both ways ইউজ কৰিব পাৰি এজ এ নাউন এজ এ ভাৰ্ব অলৰাইট মনত ৰাখিব সো আমাৰ প্যাসেজৰ মিনিংটো কি হয় প্ৰবৰ তাৰ মানে the top court is rightly cautioned probe agencies against crossing limits তাৰ মানে probe কৰা যোনবিলাকে এক্সামিন কৰে যোনবিলাকে আপোনাৰ যোনবিলাক এজেন্সি যে আপোনালোকৰ এনেকুৱা এক্সামিনেশনছ বোৰ কৰে তেওঁলোকক লিমিট ক্ৰস কৰাৰ পৰা হাক দিছে বা সাৱধানতা অৱলম্বন কৰিব দিছে হেতু ক্ষেত্ৰত The agency needs to temper its zeal. এতিয়া যদি আমি টেম্পাৰ বুলি ক'লে আমি একদম সহজ হল আমি মৌখিকভাৱে আমি কি বুজো টেম্পাৰ শব্দটোৰ অৰ্থটো টেম্পাৰ বুলি ক'লে আমি ইউজুৱেলি বুজো যে খং মানুহজনৰ টেম্পাৰ আছে বহুত বেয়া টেম্পাৰত আছে মানে বহুত খঙত আছে ঠিক আছে আৰু এটা বস্তু কি হ'ব পাৰে টেম্পাৰ বুলি ক'লে টেম্পাৰ needs to temper its zeal বুলি যেটা কৈছে ইয়াতে টেম্পাৰ বুলি যেটা কৈছে টেম্পাৰ বা টেম্পাৰামেন্ট বুলি যেটা কয় ন তাৰ মানে ব্যালেন্স কৰাৰ কথা কয় টেম্পাৰ বুলি যেটা কয় টু ইভেন আউট কোপাৰে or to balance ইয়াতে হেতু মিনিংত কৈছে ঠিক আছে this is the meaning being used in this passage ঠিক আছে excuse me and bless me নাকটো দিগদাৰ দি আছে গম পাইছে সকে ইতিমধ্যে ষ্টাৰ্টিংৰ পৰাই মই নাকটোৰ লগত যুজি আছো এক ধৰণে সো ইয়াতে টেম্পাৰ কৰা মানে টু ইভেন আউট বা ব্যালেন্স ঠিক আছে টেম্পাৰামেন্ট বুলি যদি কম মানুহজনৰ টেম্পাৰামেন্ট মানে মানুহজনৰ কিমান মেন্টালি মানুহজন কিমান ষ্টেবল হয় কিমান লেভেল হেডেড বুলি যে কয় লেভেল হেডেড তাৰ মানে যিমান ইমোশনস বা যিমান মানে সাৰাউন্ডিং টু সাপোৰ্ট নকৰা হৈ গলে মানুহজন স্থিৰ হৈ স্থায়ী হৈ পেলে ভাবি যাব পাৰে বস্তুবোৰ দ্যাট ইজ টেম্পাৰামেন্ট অফ এ হিউম্যান বিং অলৰাইট ইয়াতে টেম্পাৰৰ মিনিংটো হেতু নেক্সট চাও জিল মানে এনথুজিয়াজম ঠিক আছে জিল মানে হৈছে এনথুজিয়াজম তো মই চাৰিটাকে শব্দ লিখি যাম আপোনালোকেও ফলো কৰি যাব জিল মানে ইয়াতে বুজাইছে এনথুজিয়াজম ঠিক আছে অলৰাইট তাৰ মানে উৎসাহটোৰ কথা বুজাইছে জিল বুলি কয় ইয়াতে হেতু বুজাইছে ঠিক আছে কামিং টু দ্য নেক্সট ওয়াৰ্ড এলিগেশনস বুলি যেতিয়া কয় গুটেকেটা বস্তু নিলিখো কেটামান ওয়াৰ্ড মই আপোনাক বুজাই দিছো কাৰণ মই মাৰ্ক কৰিছো যাতে গুটেকেটা শব্দ ডিসকাস কৰিব পাৰো কেটামান মই লিখি দিম কেটামান আমি জাস্ট মই আপোনালোকৰ লগত ডিসকাস কৰি যাম এলিগেশনস বুলি যেতিয়া কয় অভিযোগ বুজায় ঠিক আছে ইয়াতে যেনেকৈ কৈছে ইন ইনভেষ্টিগেটিং এলিগেশনস তাৰমানে কাৰবাৰ এগেইনষ্টত কিবা এটা অভিযোগ আহিছে ঠিক আছে পলিটিক্যাল অপোনেন্টছৰ ওপৰত কিবা অভিযোগ আহিছে তেনে হলে ইয়াতে মানে বস্তুটো এনেকৈ হৈছে আসলে পলিটিক্যাল ইনফ্লুয়েন্সৰ কথা কৈছে যে পলিটিক্যাল অপোনেন্টছৰ যদি এগেইনষ্টত কিবা অভিযোগ আহিছে ঠিক আছে হেতুক ইমানো আমি তেওঁলোকক মানে এই যে কয় ইনোসেন্ট আনটিল প্রুভেন গিল্টি বুলি আমি ভাৰ্ডিক্টটো নাপাওতে তেওঁলোকক গিল্টি মানি লৈ পেলে আমি ইমানে প্ৰেছাৰাইজ কৰি পেলে তেওঁলোকক ইনভেষ্টিগেট কৰাটো ঠিক নহয় ইমান উৎসাহ লৈ পেলে
yes কিবা এটা আমি ইয়াতে প্ৰবলেম পামে বুলি এটা এভিডেন্স পামে বুলি হেনেকে মানে ইমান হ্যাৰাসমেন্ট হৈ যায় হেতুটো হেনেকৈ আগবঢ়াটো ঠিক নহয় হেতুৰ এগেইনষ্টত সাৱধানতা অৱলম্বন কৰিব গৈছে হেতুৱে গুটে প্যাসেজটো সো ৰেজিমৰ মিনিংটো ৰেজিম বুলি যেটা ক ৰেজিম বুলি কলে কি বুজো ৰেজিম মানে হৈছে এটা গভৰ্নমেন্ট ঠিক আছে আৰু ৰেজিম বুলি তেতিয়া কয় যেতিয়া অলপমান অথৰিটেটিভ এটা আপোনাৰ বেকড্ৰপত কয় বস্তুটো যে বেছি অথৰিটেটিভ হৈ গৈছে কোনবা মানে বেছি পাৱাৰ লৈ লৈছে তেনেকা কারেন্ট ৰেজিম বুলি কলে ৰেজিম ওয়ার্ডটো জেনাৰেলি তেনেকে ইউজ কৰে ঠিক আছে ৰেসপন্ডিং টু কমপ্লেইন্টস দ্যাট দ্য ইডি ইজ হ্যারাসিং মানে কি হ্যারাস কৰা মানে কি হয় হ্যারাস কৰা মানে অসুবিধাৰ সৃষ্টি কৰা harass kora ঠিক আছে pressurize kora harassing pressurize kora all right there is the meaning harassing employees আৰু তাৰ পিছত next word to আহিছে money laundering aspects of an alleged বুলি কলে কি বুঝে আপোনাক মোক ককচোন alleged বুলি যেতিয়া কৈছো alleged liquor scandal তাৰ মানে কি liquor scandal টো হোৱাটো প্ৰমাণিত হৈছে নে প্ৰমাণ হৈছে নে হেতু নে হোৱা নাই alleged মানে it is pronounced as alleged liquor scandal alleged meaning to hoise something which is something which has been said kintu hetur eko proof nai thik ase yate moi ekhini muhai disu number 5 amar word into eta sao alleged thik ase something which has been said but not proven thik ase মই যদি কও the alleged murder of xyz কোনবা এজন তা মানে alleged murder মানে কি murder হৈছে বুলি এতিয়ালৈকে proof হোৱা নাই could be some other case could be an accidental death could be a suicide ঠিক আছে murder বুলি কোৱা নাই কিন্তু murder বুলি এলে প্ৰমাণিত হোৱা নাই কিন্তু সবে অনুমান লগাইছে যে এটো probably হত্যা হৈছে so alleged murder বুলি কৈছে ঠিক আছে that is the meaning okay the next word is pertinent word to কি হ'ব has made the pertinent বুলি কলে আমি কি বুঝো pertinent point that even a bona fide মানে কি বুঝো pertinent point that even a bona fide so pertinent মানে something which is associated something which is relevant pertinent বুলি কলে ইয়াতে বুজাইছে relevant point the benches made the relevant point তাৰ মানে কিবা এটা জন্তুৰ লিংক আছে বস্তুটোৰ লগত ঠিক আছে কিবা এটা লিংক আছে বস্তুটোৰ লগত তেনেকুৱা এটা relevant point that even a bona fide মানে true honest cause bona fide বুলি কৈছো তাৰ মানে bona fide বুলি যেতিয়া কয় it's a french term bona fide ঠিক আছে bona fide বুলি যেতিয়া কয় it's a french term এটো meaning to কি হৈছে এটো meaning to হৈছে something which is true আৰু genuine বা এটো real হয় ঠিক আছে so pertinent word to আপোনালোকে লিখিব পাৰে these are some of the important words you should stack up in your dictionary in your vocabulary ঠিক আছে all right মই প্ৰায়ভাগ জীৱান পাৰো dictionary close meanings বিলাকে দি আছো not going too far from the dictionary ঠিক আছে pertinent বুলি যেতিয়া কৈছো it means relevant ঠিক আছে relevant pertinent বুলি কলে relevant হয় এটো এটা adjective হয় ঠিক আছে okay alleged is also an adjective all right pertinent all right bona fide বুলি যেটা কৈছে এটো মনত ৰাখিব bona fide মানে হৈছে genuine ঠিক আছে বা real কো পৰে bona fide ৰ meaning টো হৈছে এইটো ঠিক আছে next কি আছে চাও হকচোন এখিনি নোট ডাউন কৰি লব মই যদি বেছি ফাস্ট হোৱা যেন পাইছে ওয়ার্ডস কিটা লিখোতে বেছি টাইম পৰে আপোনালোকে একো নাই পজ কৰি লব ঠিক আছে পজ কৰি পেলাই আপোনালোকে নোট ডাউন কৰি লব but the important thing is you note down ठीक है तभी वर्ड्स आपका ये शब्द का जो भंडार है ना तभी बढ़ेगा जाके transgressing the limits the observation is both a caution against transgressing the limits transgressing মানে কি transgressing or অৰ্থটো হৈছে transgression বুলি যেটা কোন এটো বুজি চাব আপুনি যদি মৰ্যাদা পাৰ হৈ পেলাই কিবা এটা কাম কৰে ঠিক আছে তেতিয়া হেতু যদি আপুনি ল আপুনি নমনা কৈ কিবা এটা কাম কৰে you are transgressing the law আপুনি কালচাৰাল মানমৰ্যাদা নমনা কৈ কিবা এটা কাম কৰিছে you are transgressing the tradition and culture okay it's a transgression of the tradition and culture so transgression বুলি কলে verb হিচাপে বুজাইছে transgression মই verb হিচাপে ইউজ কৰিব পাৰো আৰু noun is আসলে noun হয় transgression is a noun what crime did he commit he committed a crime of transgression হেনেকে কো পারে so it's a noun transgressing is the verb transgressing বুলি যেটা কৈছো এটো verb form ইউজ কৰিছো ing form তাৰ মানে in the continuous form ঠিক আছে transgressing the limits
অলৰাইট সো আপোনালোকে ট্ৰান্সগ্ৰেছিং নালাগে ট্ৰান্সগ্ৰেছনৰ মিনিংটো লিখক ট্ৰান্সগ্ৰেছন ৱৰ্ডটো জানিলে আপুনি গম পাব যে সেইটো ভাৰ্ব ফৰ্মত ইউজ কৰিলে বুজি পাব মিনিংটো কি কৈছে সো ট্ৰান্সগ্ৰেছন ইজ দ্য ৱৰ্ড আই ৱান্ট ইউ টু লাৰ্ণ ট্ৰান্সগ্ৰেছন যদি এইটো নাজানে লিখি থওক ট্ৰান্সগ্ৰেছন ঠিক আছে সো ইট ইজ টকিং এবাউট এন এক্ট ঠিক আছে এন এক্ট গোয়িং এগেইনষ্ট some kind of a law বুলি লিখক going against a law all right a law or some kind of code of conduct ঠিক আছে a law code of conduct or some kind of rule ঠিক আছে এইখিনি বস্তু ঠিক আছে ট্ৰান্সগ্ৰেছনৰ মিনিংটো এইটো all right an act going against a law some kind of code of conduct or some kind of rule all right chalo next dekhte hain next word kya hai transgressing the limits of a lawful investigation and a warning against letting a perception gain ground that the agency would go to any lengths to implicate someone implicate mane ki kunba ejon manu ক্রাইম এটা জড়িত হৈ আছে বুলি প্ৰমাণ কৰাটো ইমপ্লিকেট কৰা হয় ঠিক আছে কোৰ্টত বহুত ইউজ হয় এনেকুৱা শব্দবিলাক কোৰ্ট কাছাৰীত বহুত ইউজ হয় এনেকুৱা শব্দবোৰ ইমপ্লিকেট কৰা ঠিক আছে ইমপ্লাই ৱৰ্ডটো ইয়াতে ৰিলেটেড হয় ইমপ্লাই কৰা তাৰ মানে মই যদি কিবা এটা বস্তু ইমপ্লাই কৰিছো তাৰ মানে মই ডাইৰেক্টলি কোৱা নাই কিন্তু সাবটেক্সট বা অৰ্থটো হেতুৱে হয় মই ডাইৰেক্টলি কিন্তু হেতু বস্তু কোৱা নাই সো হোৱাট আৰ ইউ মই আপোনাক আপুনি যদি এনেকৈ কয় যে এটা যে মিম এটা ওলাইছে ৰাইট যে wisdom has been chasing you but you have always been faster বেসিক্যালি কি কৈছে আপোনাৰ কাণ্ড জ্ঞান নাই তাৰ মানে wisdom নাই তাৰ মানে একেবাৰে কিন্তু হেতু ডাইৰেক্টলি কোৱা নাই you have no wisdom বুলি কোৱা নাই এনেকৈ কৈছে wisdom has been chasing you but you have always been faster that is মই আপোনাক সুধিম what are you implying then what is the implication of this that means basically you are telling this person is dumb all right this person has no wisdom হয় না এই মিমটো মিনিংটো হেতু কিন্তু হেতু ডাইৰেক্টলি নকৈ ইমপ্লাই কৰি কৈছে সো ইট ইজ ইমপ্লিকেটিংৰ আৰু এটা মিনিং হেতু হয় যে কনভে কৰিছো এটা অৰ্থ এটা কিন্তু ডাইৰেক্টলি নহয় ইনডাইৰেক্টলি কোৱা গৈছে আপোনাৰ ইমপ্লিসিটলি বুলি যদি কও ইমপ্লিসিট অলৰাইট ইমপ্লিসিট মিনিং তাৰ মানে হে হিডেন মিনিংটো এক্সপ্লিসিট বুলি যদি কও এক্সপ্লিসিটলি যদি কিবা প্ৰকাশ কৰিছে তাৰ মানে ওপেনলি প্ৰকাশ কৰিছে এক্সপ্লিসিট ঠিক আছে ইমপ্লিসিট এন্ড এক্সপ্লিসিট হেগিলা ওয়ার্ডস ৰিলেটেড হয় ইমপ্লাই ওয়ার্ডটো ৰিলেটেড হয় ইমপ্লাই কৰা কিবা এটা বস্তু ইনডাইৰেক্টলি মিন কৰা আৰু ইমপ্লিকেটৰ মিনিংটো ইয়াতে কনভে কৰাৰ লগত আহে আৰু ইয়াতে কিন্তু এটা বেলেগ মিনিংত কৈছে ঠিক আছে মই অন্য মিনিংটো ডিসকাস কৰিছো কিন্তু ইয়াতে যোনটো মিনিংত কৈছে হেতু ইয়াতে মই আপোনালোকৰ লগত ইয়াতে লিখি ডিসকাস কৰিব বিচাৰিছো নম্বৰ 9 লিখিব ওয়ার্ড নম্বৰ 9 ইমপ্লিকেট ইয়াতে প্যাসেজটো যোনটো মিনিংত ইউজ কৰিছে ইয়াতে আপোনাৰ এটো ভার্ব হিচাপে ইউজ কৰিছে ইমপ্লিকেটটো আৰু ইয়াৰে মিনিংটো হৈছে টু show someone to be involved in a crime ঠিক আছে all right this is the meaning of implicate as used in this passage all right তাৰ মানে ইয়াতে যেটা কৈছে প্যাসেজটোত the agency would go to any lengths to implicate someone তাৰ মানে এই এজেন্সিটো যি কোনো স্টেপ লৈ লব কোনবা এজনক দোষী বুলি প্ৰমাণ কৰিবলে হেতু কৈছে given that several leaders and ministers from the states etc বহুত কিবা কিবি কলে summon মানে মাতিয়না summon কৰা summon কাবাক যদি মই summon কৰো summon এনে word to use নকৰে নাৰুটো যদি আপোনালোকে চাইছে summoning jutsu আছে তাৰ মানে বেলেগ এটা ডাইমেনশনৰ পৰা characters কিছুমান মাতি আনিব পাৰে so that is summoning তাৰ মানে মাতি আনিলে ঠিক আছে মাতিয়না real life ত আপোনাৰ summon word to এনেকে কোৰ্টে summon কৰিব পাৰে court can summon someone যে কোৰ্টে অফিশিয়াল এটা অফিশিয়ালি জনাই পেলে মানুহজনক কোৰ্টত হাজিৰ হ'বলে এটা জাননী এটা দিছে so that is a summoning from the court ঠিক আছে summon কৰা all right so এটো আমি বেলেগকে নিলিখো আপোনালোকে বুজি পায় charges level এটোৰ মিনিংটো কি হ'ব charges বুলি ক'লে কি বুজাইছে charges বুলি যেটা কৈছো তাৰ মানে যেটা ক্ৰাইম এটাৰ কথা কও charges কি লাগিছে তাৰ মানে লৰ আন্ডাৰত as per the law কোনকেটা আপোনাৰ
সেকশনছৰ আন্ডাৰত আপোনাৰ কি চাৰ্জেছ লাগিছে কি ক্ৰাইম আপোনাৰ এগেইনষ্টত এলিজড কৰা হৈছে আপোনাৰ এগেইনষ্টত এলিজ কৰা হৈছে ঠিক আছে এলিজড ৱৰ্ডটো অলৰেডি শিকিলো আমি কি ক্ৰাইমছ আপোনাৰ এগেইনষ্টত এলিজ কৰা হৈছে those are the charges against you ঠিক আছে 2 counts of murder 1 count of hit and run এনেকে যে কয় মুভিজ লাগো দেখিছে ন what does that mean those are the charges against the person ঠিক আছে what are the charges press কৰা বুলি যে কয় we will press charges তাৰ মানে এটো এটা ফ্ৰেজ হয় pressing charges হেতু আপোনালোকে মনত ৰাখিব charges level pressing charges pressed against someone or pressing charges তাৰ মানে কাৰবাৰ এগেইনষ্টত আপুনি যদি লৰ মতে এইকিটা ক্ৰাইম এও কৰিছে বুলি আপুনি ক্লেইম কৰে প্ৰুভ হৈ যোৱা নহয় কিন্তু ক্লেইম হৈছে তেওঁৰ এগেইনষ্টত এইকিটা so those are the charges against someone charges level মানে charges level কৰা হৈছে কাৰবাৰ এগেইনষ্টত তাৰ মানে পাবলিকলি এনাউন্স কৰিছে যে এই মানুহজন এইকিটা ক্ৰাইমৰ আন্ডাৰ দোষী হয় প্ৰুভ হৈ যোৱা নাই কিন্তু পাবলিকলি এট লিষ্ট তেওঁ ব্লেম কৰা হৈছে সো পাবলিকলি কাৰবাক যদি ব্লেম কৰা হৈছে কিবা এটা ক্ৰাইমক লৈ those are charges level against that person or charges level on ইয়াতে কৈছে charges level on behalf of the Chhattisgarh government ঠিক আছে Chhattisgarh governmentor behalfত এই charges কেটা এই এজেন্সিটোৰ এগেইনষ্টত কোৱা হৈছে ঠিক আছে নেক্সট বস্তুটো চাও running amok মানে কি running amok বুলি ক'লে কি বুজো এটো আপোনালোকে লিখি থব পাৰে running amok এই ফ্ৰেজটো মিনিংটো লিখক running amok charges level charges press এটাটো জানিবই ঠিক আছে বুজি পাইছে so এনেকুৱা বহুতো জায়গাত ইউজ হ'ব পাৰে কিন্তু running amok is something you can use in your own writing someday okay running amok আপোনালোকে নিজৰ APSC students ঠিক আছে আপোনালোকে নিজে ইয়াতে এটো লিখিব পাৰিব নিজৰ আনসাৰ ৰাইটিংত এনেকুৱা ফ্ৰেজেছ বোৰ running amok বুলি যেটা কৈছো এটো you can use it in any situation where you want to talk about people or situation or things behaving or going in an uncontrolled manner ঠিক আছে behaving in an uncontrolled manner all right তাৰ মানে একো লজিক প্যাটাৰ্ন নোহোৱাকৈ কিবা এটা বস্তু দি মানে ডিসট্ৰাপটিভলি বিহেভ কৰা আৰম্ভ কৰে সিচুৱেশন এটা আৰু সিচুৱেশনটাও হেনেকুৱা হৈ যাব পাৰে সিচুৱেশন ইজ ৰানিং amok ঠিক আছে সো তেতেকুৱাত ৰানিং amok বুলি ক'ব পাৰে ঠিক আছে যেতিয়া আনকন্ট্ৰলড হৈ যায় বস্তু সো ইয়াতে কেনেকৈ ইউজ কৰিছে প্যাসেজটোত ইয়াতে প্যাসেজটোত কৈছে that the agency is running amok তাৰ মানে the agency is not performing like it should perform stable normal format perform কৰা নাই it's just running amok তাৰ মানে ইফাল যেনে তেনি perform কৰি আছে ঠিক আছে যত জি হৈছে disruptively behave কৰি আছে all right and that is officers were threatening state officers in an alleged bid to implicate the state's chief minister Bhupesh Baghel etc all right adversaries were to already কৈছো শত্ৰু adversaries বুলি যেটা কৈছো that means you are talking about enemies rivals opponents adversaries all right ঠিক আছে these are all synonymous words for adversaries all right next politicization বুলি যেটা কৈছে the alleged politicization তাৰ মানে politicization মানে কি তাৰ মানে ইয়াতে বস্তুটো এনে কোৱা সেনেসটো পঢ়ি চাওক a major complaint from the opposition concerns the alleged politicization of the investigations তাৰ মানে ইনভেষ্টিগেশনটো তাৰ মানে আপোনাৰ transparent হোৱা নাই বা ইনভেষ্টিগেশনটো আপোনাৰ unbiased হোৱা নাই there is a political element তাতে ঠিক আছে তাতে ৰাজনীতিৰ এটা সাপ এটা পৰিছে তাৰ মানে কোনবাই ৰাজনীতিক ভাবে সেই ইনভেষ্টিগেশনটোক ইনফ্লুয়েন্স কৰিছে যে জোৰ জবৰদস্তি কৰি পেলাই আমাৰ এই পলিটিক্যাল অপোনেন্টস কেটাৰ এগেইনষ্টত এইখিনি যে ক্ৰাইমস আছে সেইখিনি যেনি তেনি হলেও হেতু হসা বুলি প্ৰুফ কৰি দিব লাগে সো এজেন্সিটোক তেনেকৈ অলপমান সাবি পকোৱা হৈছে অলপমান তেওঁলোকক হেতু ডাইৰেকশনত পুশ কৰা হৈছে ঠিক আছে সো সেই বস্তুটো এলিজেড কৰা হৈছে তাৰ মানে হেতু ক্লেইম কৰিছে হয় নহয় প্ৰমাণ হোৱা নাই কিন্তু হেতু ক্লেইম কৰিছে বা দাবী কৰিছে ঠিক আছে ইয়াতে এই বস্তুটো চাব political witch hunt বুলি যে কৈছে some parties fear that the money laundering law is being used for political witch hunt political to এটা adjective কৈছে আৰু witch hunt is the noun ঠিক আছে witch hunt বুলি কৈছে তাৰ মানে witch hunt কি হয় এই যে আমাৰ অসমত আৰু এটো বহুতে বেছি ৰেলেভেন্ট হয় ডাইনি হত্যা কাণ্ডবোৰ ডাইনি হত্যা তাৰ মানে কি ডাইনি হাজি পেলাহে হত্যা কৰা হয় ডাইনি বস্তুটো সঁচাকে নাই আজিৰ দিনত কোনবাই যদি এনেকে কয় যে নাই সঁচাকে ডাইনি হয় বুলি মাৰিছো হে মানুহজন একদম মুখ্য হ'ব লাগিব মানে একেবাৰে লিখা পঢ়াটো বাদেই দিয়ক লিখা পঢ়াৰ কথাই নাহে কমন সেন্স নাই মানুহজনৰ অদ্ভুত কিছুমান ধাৰণা লৈ পেলাই বহি গৈছে যে ডাইনি হয় ডাইনি বুলি ধৰি হত্যা কৰিছে তাৰ মানে দ্যাটস আ উইচ হান্ট তাৰ মানে একোৱে নাই তাতে কিন্তু গৈ পেলাই কিবা এটা ব্লেম এটা দি পেলাই তেওঁক ভিলেন হাজি লৈ পেলাই হয়নে তেওঁক খলনায়ক হাজি লৈ পেলাই আমি তেওঁৰ বিৰুদ্ধে কিবা এটা ষ্টেপ লওঁ
ঠিক আছে তেওঁৰ হানি হোৱাকে তেওঁৰ ক্ষতি হোৱাকে কিবা এটা কাম এটা কৰো that is a witch hunt alright আৰু political witch hunt মানে এটো পলিটিক্সৰ পৃথিৱীত ৰাজনীতিৰ এটো ৰাজনীতিৰ দিশত এটো এটা ৰাজনীতিক বিধে এটো এটা witch hunt হৈছে ৰাজনীতিৰ দুনিয়াত এটা witch hunt চলিছে যে পলিটিক্যাল অপোনেন্টস বিলাকক এটা এটা কৈ আমি দুখ দি পেলাই দুখী নহলেও দুখী হাজি পেলাই তেওঁলোকক আমি হাৰ্ম কৰো ঠিক আছে পাৰিলে জেল পঠিয়াও পাৰিলে কিবা এলিগেশনস লগাই তেওঁলোকৰ পলিটিক্যাল ক্যাৰিয়াৰটো বেয়া কৰো ঠিক আছে that is the meaning of political witch hunt বুজি পাইছে না সো আপোনালোকে পলিটিক্যাল witch hunt বুলি নকয় আপোনাৰ নিজৰ প্যাসেজত বেলেগ ধৰণৰ কিবা ইউজ কৰিব পাৰে ঠিক আছে all right a corporate witch hunt something like that you can use it in other situations as well that is what I'm trying to say keep this in your vocabulary in your belt of utility belt of vocabulary words and use this in other situations as well all right the ed follows closely on the heels মানে কি তাৰ মানে একদম পিছে পিছে ঠিক আছে তাৰ মানে it is following the lead of ঠিক আছে or মানে কাৰবাৰ ট্ৰেস কৰি আছে বা কাৰবাৰ একদম কাৰবাৰ পাস এৰা নাই ঠিক আছে কাৰবাৰ পিছ এৰা নাই একদম লগে লগে কোট কি কৰে মনিটৰ কৰি আছে that is the ed follows closely on the heels of the agency conducting the anti corruption probe to register a separate case under prevention of money laundering act ঠিক আছে সো যেটা follow closely on the heels বুলি কয় তাৰ মানে কাৰবাৰ লিড টু বহুত intently follow কৰা হেতু বুজায় ঠিক আছে okay so ইয়াতে কি কৈছে corruption allegations being quite common against politicians holding public office corruption allegations লাগিয়ে থাকে ঠিক আছে politicians বিলাকৰ against each time a scam or scandal is uncovered the ed follows closely on the heels of the agency conducting the anti corruption probe to register a separate case under prevention of money laundering act okay so basically etu কৈছে যোনটো এজেন্সি কন্ডাক্ট কৰিব anti corruption probe to আপোনাৰ ed department they also follow their lead ঠিক আছে so হেতু কাৰণে তেওঁলোকে কি কৰে এজেন্সিটোৱে যোনটো কেস বনাইছে তেওঁলোকে সিমিলাৰ এটা সেপাৰেট কেস বনাব প্ৰিভেনশন অফ মানি লন্ডাৰিং এক্টৰ আন্ডাৰত ঠিক আছে so হেতু বস্তু কৈছে follows closely on the heels that is follows the lead of now while there is no problem with the stringent law stringent মানে strict write down stringent ৰ meaning to লিখি থক stringent ৰ meaning to হৈছে strict stringent it means strict opposite to কি হ'ব lenient policies opposite stringent policies serious strict policies ঠিক আছে lenient মানে easy going all right আৰু stringent মানে strict all right and final word is excessive zeal and expansive probes expansive মানে কি বুজাইছো expensive নহয় কিন্তু expansive মানে কি spelling to difference হ'ব p a n not p e n expansive মানে কি expansive or meaning to হৈছে extensive বা covering a wide area ঠিক আছে দেখা পাবলে মই অলপমান এপিনে লিখি দিছো number 12 to expansive যাতে even if I am here cover হৈ না যায় যাতে expansive or meaning to হৈছে covering a wide area or scope ঠিক আছে that is the meaning of expansive ঠিক আছে broad তাৰ মানে ঠিক আছে আহল বহল এটা জায়গা কভাৰ কৰিব পাৰিলে এক্সপেন্সিভ বুলি কয় all right that is the meaning of expansive ঠিক আছে আৰু এটা ৱৰ্ডত যদি লিখিব যায় extensive বুলি ক'ব পাৰে extensive this is a synonym as well ঠিক আছে extensive expensive নহয় e x p e n নহয় that is dummy expensive all right আৰু this is expansive pronunciation difference expansive all right this is expansive ঠিক আছে so expansive probes মানে এনেকুৱা probes যোনবোৰ বহুত বেছি broad হয় বহুত খিনি ৰিচ আছে তাৰ মানে যত জাকে তাকে জিমান ডিগ্ৰী লকে হলেও তাৰ মানে প্রব কৰিব পাৰে বা ইনভেস্টিগেট কৰিব পাৰে ঠিক আছে ঠিক আছে অল ৰাইট তো আমি গুটে আজিৰ এই এডিটোৰিয়েল আৰ্টিকেলটো কভাৰ কৰিছো ওকে YouTube PDF ত মই আপোনালোকক ইয়াৰে আৰু এটা আৰ্টিকেল লগতে পঠাম ঠিক আছে I'll be sending you another article with this another editorial article হেটো পঢ়ি চাব and you guys try to find the meanings of any words or phrases you don't understand in that as well okay so etu article to মই discuss কৰিছো editorial article to another editorial article I will be sending you in the PDF okay
Students, APSC mains jone appear কৰিবলৈ গৈ আছে আপোনালোকৰ কাৰণে বহুতে ইম্পৰ্টেন্ট যে আপোনালোকে মক টেষ্ট দিয়ে আৰু সেই মক টেষ্টৰ বাবে আপোনালোকৰ বাবে লৈ অহা হৈছে এই APSC মেইনছৰ দুটাকৈ মক টেষ্ট 12 ফুল লেংথ মক টেষ্ট সিৰিজ সো আপোনালোকে এই কিট কেটা মিছ নকৰিব Y577S2 মোৰ কোড হয় এই কিটটো আপোনালোকে এতিয়াই জয়েন কৰক আমাৰ এপ লিংকটো দিয়াই আছে ডেসক্ৰিপচন বক্সত ডেসক্ৰিপচনত গৈ এপ লিংকটো গৈ এপটো ডাউনলোড কৰক এপটোৰ মাধ্যমেৰে আপোনালোকে এই APSC মেইনছৰ টেষ্ট সিৰিজ কেটা জয়েন কৰিব পাৰিব 12টা কৈ ফুল লেংথ মক টেষ্ট আছে যত আপোনালোকে নিজৰ আনসাৰ্স বোৰ আপোনালোকে টেষ্টটো কৰিব পাৰিব আপোনালোকৰ সলিউশনছ বোৰ কাৰেক্ট হৈছে না কমপ্লিট এটা এনালিটিক্যাল ডেটাও পাই যাব আপোনালোকৰ নিজৰ পাৰফৰম্যান্সৰ কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে হেখিনি এটা ভাল আইডিয়াও পাই যাব আৰু evaluation facility আছে আপোনালোকৰ বাবে এটা কিটত হেতু কিটত যদি জয়েন কৰে not only will you get model answers solved answers to all your questions you will also get evaluation facility আমাৰ faculty বোৰৰ লগত যে আপোনালোকৰ যদি essay writing আৰু আপোনালোকে answer writing attempt কৰে তেনেহলে তাৰে গুটে এটা আপোনালোক evaluation কৰি পেলাই আমি জনাম যে আপোনালোকৰ answer writing টো কিমান ভাল হৈছে কোট কেনেকৈ কি improve কৰিব পাৰে so এই গুটেখিনি বহুত ইম্পৰ্টেন্ট হ'ব আপোনালোকৰ বাবে যেহেতু এবাৰ APSC মেইনছত essay paper will be very important since optional নাই essay will be the deciding factor যে cut off কোনে ক্লিয়াৰ কৰিব so evaluation হোৱাটো আপোনালোকৰ answer writing বহুত important join us Y577S code use কৰিলে you will get the best discounts আৰু course যদি join কৰে লাষ্টত S alphabet নালাগে কোডত just Y577 code use কৰিলে হ'ল this will give you the best discounts heaviest discounts on all our courses ASSAM MAHAPACK to আছে for all group B and C examinations combined into one pack value for money excuse me and bless me and APSC mains ৰ বাবে you can join us in the Lokhyo APSC mains batch যত আপোনালোকে ক্লাसेस পাব APSC mains ৰ বাবে এবাৰ APSC mains টো আহি আছে অহা বছৰ আপোনালোকে যদি APSC কাৰণে ভালকৈ প্ৰিপেয়াৰ কৰিম বুলি ভাবি আছে তেনেহলে অহা বছৰ APSC ৰ বাবে আমাক এতিয়াই জয়েন কৰক full 1 year program আপোনালোকে ফাউন্ডেশন প্ৰগ্ৰাম জয়েন কৰিব পাৰে ক্লাसेছৰ লগতে you will get 80 plus mock test 80 টাতকৈ অধিক mock test পাই যাব এই কিটটোত and the one I personally recommend the complete preparation kit where you get classes 80 plus test series mock test আৰু GS book কিটা পাই যাব 5খন GS ৰ complete books আপোনালোকৰ ঘৰলৈকে ডেলিভাৰ কৰা হ'ব আপুনি আৰু GS ৰ কাৰণে ইফাল বেলেগ কটো পাবলিকেশনৰ কিতাপ বিচাৰি ফুৰিব লগিয়া নহয় এটা কিটত গুটেখিনি পাব জাস্ট আপোনালোকে আমাক জয়েন কৰি একেলগে ক্লাছত পঢ়িলে হ'ল so Y577 to মোৰ কোড হয় क्योंकि पढ़ेंगे साथ-साथ with शुभम सर's code Y577 है ना तो ये कोड याद रख लेना ठीक है ये कोड मत भूलना ऑलराइट ठीक है तो दिस other article আপোনালোকক মই এই PDF টোত পঠাম এটো পঢ়ি চাব ঠিক আছে alright do not forget to download the app from the download link in the description box and join us in our courses and the mock test and books alright Y577 मेरा कोड है courses में join कर लीजिए alright I'll see you in the next session everyone रातिपुवा 8 बजात 8 am we will join for vocab and the Hindu editorial ठीक है আৰু আজি দুপৰীয়া 12টা বজাত মোৰ next class to আছে ঠিক আছে দুপৰীয়া 12টা বজাত we have the next class 12 pm alright so I'll be seeing you in the next session as well আৰু অহাকালি 8টা বজাত আকৌ লগ পাম ঠিক আছে till then ভিডিওটো যদি ভাল পাইছে লাইক কৰি দিব শেয়াৰ কৰি দিব কমেন্ট সেকশন জনাব আজি কোন কেটা নতুন শব্দ শিকিবলৈ পালে let me know in the comment section alright নতুন শব্দ কি শিকিব পালে মোক কমেন্ট সেকশনত জনাব alright subscribe কৰিব channelলৈকে if you haven't subscribed yet Ada 24/7 Northeast your home for government examination preparation and success in government exams everyone take care I'll be seeing you in the next session bye bye